হেল্ল' নমস্কাৰ বন্ধুসকল, ভাত বনালে ভোক লাগিছে দেই, সোনকালে ভাত বনাগে যা। ইমান দেৰিলৈকে নাই হোৱা, বৰ কষ্ট দেই, কষ্ট পাইছো না, ভাত লাগে না। ববী আজি কি কি হব খানাত? মাছ মাংস ব্ৰইলাৰ আজি কণী ফ্ৰাই খাম, আৰু আছে লগত দালি, কণী আৰু চয়াবিন ভাজি। চয়াবিন ভাজি খাই কেনেকুৱা লাগে আজি আপোনালোকক দেখাম ন ববী। চয়াবিন ভাজি খাই ভাল লাগে, হয় নাই? এদিনো আমাৰ ইউটিউবৰ ভিডিঅ' ভাইৰেল নহয়, কথা ক'বই নাজানো না, ভিডিঅ' বনাবই নাজানো না, নাজানো আৰু দেই কেনেকৈ ভাইৰেল নহয়। চেনেল এটাও নহয়, তিনিটা চেনেল আছে, এটা পাট বেং ৱান, এটা পাট বেং টু, এটা পাট বেং থ্ৰী, এটাও ভাইৰেল নহয়, এটাও ভিউ নাহে, লাইক নাহে, কমেণ্ট নাহে, খুব ভিউহে 10টা 20টা আৰু 5টা। 20টা হ'ব বেছি ভাইৰেল নাই, ভাইৰেল নহয়, ভিউ ভিউ নাই হ'ল, মানুহটো এলাগিটা দেখি হ'লে কথাও ক'ব নাজানো, সেইকাৰণে ভিডিঅ' ভাইৰেল নহয়, কি কবি আৰু দুখীয়া মানুহ। এইকাৰণে বনাই আছো, বনাই থাকিম, নমোৱালৈকে এনেকৈ বনাই থাকিম আৰু ভিডিঅ' চিডিঅ'। আজি আপোনালোকক দেখাম চয়াবিন, চয়াবিনৰ লগত চয়াবিন ভাজিৰ লগত ভাত খাই দেখাম। চয়াবিন ভাজি, দালি আৰু আলু পিটিকা, দুখীয়া মানুহ যে কি কবি আৰু, তেনেকৈ খাব লাগিব ন কবি। চয়াবিন খৰখৰীয়াকৈ ভাজিলে কেনেকুৱা লাগে এইটোৱে দেখাম আৰু আপোনালোকক আজি। এয়া আজি আমি এফালে আছে চয়াবিন ভাজি, চয়াবিন ভাজি, এফালে আলু পিটিকা, এফালে কণী, এফালে দালি, আমি এতিয়া ভাতটো খোৱা আৰম্ভ কৰিম আৰু একদম মানে নিৰামিষ, নিৰামিষ মানে লগত কণী আছে আৰু, নিৰামিষটো ক'ব নোৱাৰো, কণী আছে, এফালে আলু পিটিকা, এফালে চয়াবিন আৰু এফালে দালি, এফালে নিমখ জলকীয়া, তাৰপৰা এতিয়া ভাতটো খাম। ৰঙা
মজা। দেখিলে আহোঁ বুলি নকবা মাজনী, টিকটক দেখিলে আহোঁ বুলি নকবা মাজনী, মাজনী মোৰেনো পানী পৰা গল, হাতত চৰিয়া লৈ পানী টুকি থাকোঁতে মাজনী, হাতত চৰিয়া লৈ পানী টুকি থাকোঁতে মাজনী, মাজনী খবৰ নো পানী